হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলোৱে ভালে আছে। আজিতো আপোনালোকে টাইটেল আৰু থাম্বনেইলটো গম পাইছে আজিৰ ভিডিঅ'টো কেনেকুৱা হ'ব। গাইজ, মানে এদিনাখন আমাৰ কলেজ ইউক্লিড গ্ৰুপ অফ ইনষ্টিটিউচন জুনিয়ৰ কলেজ আমাৰ কলেজখন এদিনাখন ফ্ৰেছাৰ্ছ গৈছে আৰু তাত মই এটা গান গাইছিলোঁ, মানে ফাৰ্ষ্ট টাইম ষ্টেজত উঠি গান গাইছোঁ সেইদিনা। আৰু মোৰ লগত চাহিল নামৰ মানে বন্ধু এজনে মোৰ লগত গাইছিল আৰু সেই ভিডিঅ'টো আপোনালোকে এতিয়া দেখুৱাইছোঁ কেনেকুুৱা হৈছিল আপোনালোকে কমেণ্টত জনাব। আৰু আমাৰ ছাৰ বাইদেউসকললৈ ধন্যবাদ যে মোক তাত উঠে গান গাব দিলে। আৰু গাইজ, মই ফ্ৰেছাৰ্ছৰো এটা ব্লগ বনাইছোঁ কিন্তু ইডিট কৰা হোৱা নাই, আৰু 3-4 দিনমান লাগিবই, মানে বহুত দীঘল হৈছে, সেইকাৰণে 3-4 দিনমান পিছতহে মই আপলোড দিম, আপোনালোকে চাব। অহিৰা বান্ধৰ মণি মৰমত মাতিছোঁ তোমাৰ গানে মণি তুমি বুকুৰে অহিৰা বান্ধৰ মণি ঐ পতে ৰৈ আছিলা বিচাৰি ৰৈ ঘূৰালা পতে ৰৈ আছিলা বিচাৰি ৰৈ ঘূৰালা জান মৰমে জানে নিবিচাৰে জাতিটো তোমাকে লগত লৈ পলাই গুচি যা তোমাকে লগত লৈ পলাই গুচি যা ফুল ফুলিছে বহাগত তুমি জাননি বহাগত গতিটো বহাগতে দেখিলে আহো বুলি নকবা মাজনী মা